নমস্কাৰ ওয়েলকাম টু আইএছ টেনজেন্ট আজি আমি আসাম ডাইৰেক্ট ৰিক্ৰুটমেন্টৰ গ্ৰেড 3 এণ্ড গ্ৰেড 4 আৰু আসাম পুলিচৰ কাৰণে ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছ লৈ আহিছো আহকচোন চাও কেনেকুৱা ধৰণৰ কাৰেণ্ট এফেয়াৰ্ছ আছে প্ৰথমতে হল কাৰেণ্ট এফেয়াৰ্ছ পঢ়িবলৈ হলে আমি প্ৰথমতে জানিব লাগিব যে কাৰেণ্ট এফেয়াৰ্ছ টপিকটো কিহৰ লগত ৰিলেটেড ওকে তো আজি যদি ষ্টাৰ্ট কৰিম প্ৰথমটো হৈছে আসাম এণ্ড ভুটান তো আসাম এণ্ড ভুটান কিহৰ লগত ৰিলেটেড আসাম এজ ৱেল এজ নেশ্যনেল নিউজৰ লগত ৰিলেটেড প্ৰথম কথা হ'ল যে ভুটানৰ ৰজা 8 দিনৰ কাৰণে আমাৰ ভাৰতত আহিছিল তাৰে 3 দিন অসমত ভিজিট কৰিছে আৰু এই 3 দিন যেটো অসমত ভিজিট কৰিছে এটো হিষ্টৰিক ডে বুলি কোৱা যায় হিষ্টৰিক ডে নহয় হিষ্টৰিক ভিজিট হ'ব হিষ্টৰিক ভিজিট বুলি কৰা যায় কিয় হিষ্টৰিক ভিজিট বুলি কৰা যায় কাৰণ ইণ্ডিয়া এণ্ড ভুটানৰ যদি আমি বাউণ্ডাৰী চাওঁ এটো হৈছে 649 কিলোমিটাৰ লং ওকে 267 কিলোমিটাৰ বাউণ্ডাৰী অসমৰ লগত শ্বেয়াৰ কৰিছে সবতকে হাইয়েষ্ট কাৰ লগত শ্বেয়াৰ হৈছে 267 কিলোমিটাৰ বাউণ্ডাৰী অসমৰ লগত শ্বেয়াৰ হৈছে বাকি ভুটানক কোনে কোনে বৰ্ডাৰ কৰি ৰাখিছে সিকিম ৱেষ্ট বেংগল আসাম আৰু অৰুণাচল তাৰে সবতকে বেছি কোনে বাউণ্ডাৰী শ্বেয়াৰ কৰিছে হেয়া হৈছে অসমৰ লগত বাউণ্ডাৰী শ্বেয়াৰ কৰিছে ওকে সেকেন্ডলি যে ভুটানে অসমৰ লগত কিছুমান অপাৰেশন ডিসকাশন কৰিবলৈ আহিছিল যেনেকৈ হল অপাৰেশন অল ক্লিয়াৰটো কি হৈছে যে অপাৰেশন অল ক্লিয়াৰ এটা অপাৰেশন হয় যেটো ভুটানৰ আৰ্মিয়ে চলাইছিল এগেইনষ্ট দা মিলিটাৰী ইনসাৰ্জেন্স অফ আসাম বুলি যেতিয়া কোৱা যায় হেয়া হৈছে মিলিটাৰী ইনসাৰ্জেন্স কাক কোৱা যায় যেনেকৈ উলফা এনডিএফবি কামাটাপুৰ লিবাৰেশন অৰ্গেনাইজেশন সো these are all military insurgents okay and Bhutan is a buffer state it is a buffer state between India and China so visit of Bhutan king to India is a very very important visit okay এটা questions কেনেকুৱা ধৰণৰ আহিব পাৰে the length of Assam Bhutan border is 265 266 267 268 তো ইয়াৰ শুদ্ধ এনসাৰটো হৈছে 267 যেটো অলৰেডি ডিসকাশন কৰা হৈছে Second to ahile National Unity Day. National Unity Day to ki লগত related important dates লগত related. Okay. National Unity Day to kitia pata hoy 31st October National Unity Day pata hoy. Okay. Our National Unity Day to pata hoy kar kane pata hoy etu Sardar Vallabhbhai Patelৰ birth anniversary hisabe pata hoy. Okay. And ইয়াৰ আনটা নাম হৈছে ৰাষ্ট্ৰীয় একতা দিৱস সৰ্দাৰ ভাল্লভভাই পটেলৰ নামত এটা ষ্টেচু অফ ইউনিটি এটো দেখিছে ষ্টেচু অফ ইউনিটি এটা ষ্টেচু অফ ইউনিটি বনোৱা হৈছিল হেতু কোড গুজৰাটত বনোৱা হৈছিল আৰু ইয়াৰ হাইটটো কিমান হয় হাইটটো হৈছে 182 মিটাৰ ওকে এটা কোৱেশ্চনছ কেনেকৈ আহিব যে হোৱাট ইজ দা হাইট অফ ষ্টেচু অফ ইউনিটি 180 182 190 192 182 এটা আহিব পাৰে ৰাষ্ট্ৰীয় একতা দিৱস বা নেশ্যনেল ইউনিটি ডে কেতিয়া পতা হয় ৰাইট আৰু নেক্সট আহিব পাৰে যে ষ্টেচু অফ ইউনিটি হাইটটো কিমান হয় Next, Operation Sesa. Operation Sesa to kihor লগত related polity and governance or লগত related. To Operation Sesa ki likha ase a crackdown on illegal timber trade. Timber মানে কি হৈছে কাঠ যে কাঠৰ ব্যৱসায় বিলাক illegally চলি আছে সেই illegally ব্যৱসায়টো ৰখাবলে হেতু লঞ্চ কৰা হৈছে ৰাইট এটো কোনে লঞ্চ কৰিছে ইউনিয়ন ফাইনেন্স মিনিষ্টাৰে লঞ্চ কৰিছে ওকে অপাৰেশন Sesa is relates to questions কেনেকুৱা আহিব পাৰে human trafficking drugs evacuation of Indians from Israel or timber আৰু হিটো শুদ্ধ আনসাৰটো কি হ'ব timber অলৰেডি ডিসকাশন কৰা হৈছে timber okay cloud seeding is related to geography okay এটা দেখা গৈছে এখন হেলিকপ্টাৰ এবা কিবা ধুলি টাইপ পেলাই দিয়া টাইপ লাগিছে নহয় নে এই ধুলি পেলাই দিয়াবোৰ কি হয় ওকে হাকচোন জানিছো ক্লাউড সিডিং তো প্ৰথমতে আমি ক্লাউড সিডিংটো জানি লওঁ তো ক্লাউড সিডিংটো কি হয় ক্লাউড সিডিং এটা weather modification technology হয় যত artificial rain create কৰে এনেকুৱা লাগা নাই যে মানৱ জাতিয়ে এটা weatherকো manipulate কৰিব start কৰি দিছে ৰাইট তো ক্লাউড সিডিং কি কৰে ক্লাউড সিডিং বুলি যেতিয়া সুধিব এটো মগজত ৰেজিষ্টাৰ কৰি ৰাখিবা কেনেকে যে এটা artificial rainfall create কৰে এৰ বহুত ইন্টাৰেষ্টিং ষ্টৰী আছে যেনেকে ফ্ৰান্সত এটা কোম্পানীয়ে এনশিওৰ কৰিছে যে বিয়া দিনাখন যদি কোনবাই বিচাৰে যে বৰষুণ হ'ব নালাগে যে বৰষুণৰ বতৰ হৈ আছে আৰু বৰষুণ ডাৱৰীয়া হৈ আছে বৰষুণ হ'ব নালাগে তো সেই কোম্পানীটোক 1 কোটি টকা দিয়ক কোম্পানীটোৱে বৰষুণ ৰখাই দিম বুলি পুৰা সিউৰিটি দি কৈছে ৰাইট দ্যাট ইজ হোৱাট the power of cloud seeding technology is right আৰু cloud seeding technology generally কোড ইউজ কৰা হয় বা কোড ইউজ কৰিব পাৰে generally ধৰি লওক যেনেকৈ মহাৰাষ্ট্ৰত ফাৰ্মাৰ্ছ বিলাকে সুইসাইড কৰি থাকে ৰাইট সুইসাইড কৰা এটা ৰিজন হৈছে যে হেতু খৰালি মানে কি ড্ৰাউট যত পানী বৰষুণ নিদিয়ে ৰাইট তো হেনেকুৱা জেগাত ক্লাউড সিডিং টেকনলজি ইউজ কৰা প্ৰবেবিলিটি আছে ৰাইট যত আৰ্টিফিশিয়াল ৰেইনফল ক্ৰিয়েট কৰিব পাৰে সেকেন্ড কথা হ'ল যে হয়তো কিবা খেল এখন হৈ আছে ইণ্ডিয়া পাকিস্তান ইণ্ডিয়া শ্ৰীলংকা বা এনি খেল হৈ আছে ৰাইট তাত বৰষুণ অহা প্ৰবেবিলিটি আছে বা বৰষুণ ৰখাব লাগে তো হেতু পটেনশিয়াল বৰষুণ ৰখা পটেনশিয়াল কি টেকনলজি আছে সেই টেকনলজিটো হৈছে ক্লাউড সিডিং ওকে এটা ক্লাউড সিডিংৰ কেনেকুৱা ধৰণৰ কেমিকেল ইউজ কৰে এটা হৈছে আয়োডাইডছ অফ সিলভাৰ এটা হৈছে পটাছিয়াম ড্ৰাই আইচ এণ্ড লিকুইড প্ৰপেন এটা কোৱেশ্চনছ কেনেকুৱা হ'ব পাৰে যে
which is not used as seeds in cloud seeding. Iodides of silver, potassium, calcium, propane, right? আমি পটাছিয়াম পঢ়িলো, আমি প্ৰপেনৰ কথা পঢ়িলো, আমি চিলভাৰৰ কথা পঢ়িলো। চিলভাৰ, পটাছিয়াম, প্ৰপেন পঢ়িলো, তো শুদ্ধ এনচাৰটো কোনটো হ'ব? কোনটো ইউজ নহয় বুলি সুধিছে, সেইটো হ'ব আয়োডাইডছ অফ কেলচিয়াম। Next to the Kaladan project. Kaladan project is related to infrastructure as well as it is also an important news. Okay. So Kaladan to ki koa jay? Kaladan multi-model transit transport project বুলি কোৱা যায়। Okay. কিয় multi-model বুলি কোৱা যায়? Because ইয়াৰ connectivity through sea আছে, through river আছে, through land আছে। তাৰ মানে কলকাতা পা ম্যানমাৰ, ম্যানমাৰৰ পা মিজোৰাম লৈকে কানেক্ট কৰিছে। Okay, আৰু কালাদান বুলি কিয় কোৱা যায়? কাৰণ ইয়াতে কালাদান নদীখন আছে, তেওঁৰ নামতে সেইটো কৰা হৈছে, সেইটো কাৰণে কালাদান মাল্টিমডেল ট্ৰানজিট ট্ৰান্সপৰ্ট প্ৰজেক্ট বুলি কোৱা হৈছে। Okay, এতিয়া কালাদান মাল্টিমডেল ট্ৰান্সপৰ্ট প্ৰজেক্টটো কিয় উলিয়ালে? ইয়াতে দেখা গৈছে যে এইটো হৈছে, এইটোক কয় শিলিগুৰি কৰিডৰ, নহলে ইয়াৰ আনটা নাম হৈছে চিকেন নেক। চিকেন মুৰ্গী যে ডিঙি থাকে সেইটোক কৈছে চিকেন নেক। মুৰ্গী ডিঙি টাইপ লগা নাই জানো এইটো? হয় নহয়? ৰাইট। তো এইখিনি কি হয়? এটা নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ হয়, যে নৰ্থ ইষ্টাৰ্ণ ষ্টেটছখন ইণ্ডিয়াৰ লগত কেনেকৈ কানেক্ট হৈ আছে? থ্ৰু চিকেন নেক, হয়নে? বা শিলিগুৰি কৰিডৰ বুলি কয়। বাট জিঅ' পলিটিকেলি নৰ্থ ইষ্টাৰ্ণ ইজ এ ভেৰি ভেৰি চেঞ্চিটিভ ষ্টেট, ৰাইট? কাইলৈ চাইনাই আহি যদি শিলিগুৰি বৰ্ডাৰত আহি এটেক দি দিয়ে, ৰাইট? তো সেইটো ইণ্ডিয়াৰ কাৰণে বহুত এটা প্ৰব্লেম নহ'ব জানো? হয় নহয়? ৰাইট। তো এতিয়া ইণ্ডিয়াই কানেক্টিভিটি ৰোড বিচাৰি ফুৰিছে, যে কানেক্টিভিটি ৰোড কোনটো আছে? তাৰে এটা হৈছে কালাদান মাল্টিমডেল ট্ৰানজিট ট্ৰান্সপৰ্ট। আৰু নৰ্থ ইষ্টাৰ্ণ ষ্টেটে এৰাউণ্ড ইণ্ডিয়াৰ 4% অফ দি পপুলেশ্যন ৰিপ্ৰেজেণ্ট কৰে আৰু 8% অফ দি কাণ্ট্ৰিজ টেৰিটৰি ৰিপ্ৰেজেণ্ট কৰে, ৰাইট? হুইচ ইজ এ ভেৰি ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট, হয় নহয়? জিঅ' পলিটিকেলি ইট ইজ এ ইম্পৰ্টেণ্ট পাৰ্ট। এণ্ড দিছ ইজ ৱাই কানেক্টিভিটি বঢ়াবলৈ ইণ্ডিয়াই কি কৰিছে? নতুন এটা প্ৰজেক্ট লঞ্চ কৰিছে, আৰু সেইটো হৈছে কালাদান মাল্টিমডেল ট্ৰানজিট প্ৰজেক্ট। সেইটো ম্যানমাৰৰ লগত মিলি মানে প্ৰজেক্টটো লঞ্চ কৰিছে। অ'কে, এতিয়া পৰ্টটো যিটো হৈছে, এতিয়া পৰ্টবিলাক কেনেকৈ কানেক্ট হৈছে চাওক। এটা কলকাতাৰ পৰা চিটুৱে পৰা এইটো পালেটুৱা পৰা এজৱাল, ৰাইট? এতিয়া কুৱেশ্যনছটো কেনেকুৱা আহিব পাৰে যে কালাদান প্ৰজেক্ট কানেক্ট কলকাতা টু হুইচ পৰ্ট? অ'কে, কানেক্ট কলকাতা টু হুইচ পৰ্ট? কলকাতা পৰা ক'লৈ গৈছে? চিটুৱে প্ৰজেক্টলৈ গৈছে, ৰাইট? এতিয়া কথাটো হ'ল যে শিলিগুৰি কৰিডৰত প্ৰেচাৰটো, কাৰণ শিলিগুৰি কৰিডৰটো কিমান, ইয়াৰ উইথটো গম পায় কিমান হয়? ইয়াৰ উইথটো হৈছে 22 কিলোমিটাৰ, বহুতে কম। ইয়াতে ৰেলৱে কানেক্টিভিটি আছে, ৰোডৰ কানেক্টিভিটি আছে, হয়নে নহয়? তো এই প্ৰেচাৰটো কমাবলৈ কালাদান মাল্টিমডেল ট্ৰানজিট প্ৰজেক্টটো লঞ্চ কৰা হৈছে। নেক্সট, কাভাছ চিষ্টেম। কাভাছ চিষ্টেম ইজ ৰিলেটেড টু ইনফ্ৰাষ্ট্ৰাকচাৰ, ইট ইজ অলছ' ইম্পৰ্টেণ্ট নিউজ অলছ'। অ'কে, এতিয়া কাভাছ চিষ্টেম বুলি জানাৰ আগত আমি জানিলোঁ যে, আমি জানো যে ৰিচেণ্টলি ট্ৰেইনৰ এক্সিডেণ্ট বহুত হৈ আছে, ৰাইট? তো কাভাছ চিষ্টেমে কি কৰে? কাভাছ চিষ্টেমে ট্ৰেইনৰ এক্সিডেণ্টটো প্ৰিভেণ্ট কৰে, ৰাইট? এইটো চাওক, এইখন এখন ফটো হয়, এখন নেশ্যনেল নিউজত আহিছিল। যিদিনাখন কাভাছ চিষ্টেমটো টেষ্ট কৰিব লগা আছিল, সেইদিনাখন কি কৰিছে? ইয়াতে এটা ইঞ্জিন লৈছে আৰু ইয়াতে এখন ট্ৰেইন লৈছে। অ'কে, আৰু সেইদিনাখন ৰেলৱে মিনিষ্টাৰ আৰু ৰেলৱেৰ MD, ৰেলৱে যিজন CMD, যিজন হেড হয়, হেড এটা ছাইডত ৰেলৱে মিনিষ্টাৰ বহিছে আৰু এটা ছাইডত CMD বহিছে। অ'কে, তাৰপিছত এইটো কি হ'ল? কাভাছ চিষ্টেমটো কি কৰিছে? কাভাছ চিষ্টেমটো যেতিয়া টেষ্টিং কৰিছে, টেষ্টিং কৰোঁতে পালে যে এৰাউণ্ড 200 কিলোমিটাৰত ষ্টপ হৈ গৈছে। এইটো একেটা লাইনতে আছে চাওক, 200 কিলোমিটাৰ ষ্টপ হৈ গৈছে। তো এইটো নহয়নে যে ট্ৰেইনৰ এক্সিডেণ্টটো প্ৰিভেণ্ট কৰাত হেল্প কৰিছে? হয় নহয়? য়েছ, তো আল্টিমেটলি ছাকচেছফুল হৈছে, হয় নহয়? আৰু এইটো কোনে ডেভেলপ কৰিছে? এইটো ডেভেলপ কৰিছে ৰেলৱে ৰিচাৰ্চ ডিজাইনছ এণ্ড ষ্টেণ্ডাৰ্ডছ অৰ্গেনাইজেশ্যন। আৰু এইটো যিটো টেকন'লজি যিটো ইউজ কৰিছে, সেইটো হৈছে ৰেডিঅ' ফ্ৰিকুৱেঞ্চি আইডেণ্টিফিকেশ্যন। আহক এতিয়া চাওঁচোন, কুৱেশ্যনছ প্ৰেক্টিছ কৰোঁ। তে কাভাছ চিষ্টেম ইউজেছ হুইচ টেকন'লজি? এটা আছে ৰেডিঅ' ফ্ৰিকুৱেঞ্চি, মাইক্ৰ'ৱেভ, চাউণ্ড নেভিগেশ্যন এণ্ড ৰেঞ্জিং। তো ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ৰেডিঅ' ফ্ৰিকুৱেঞ্চি আইডেণ্টিফিকেশ্যন। নেক্সট আহিলে চেম্পিয়নছ অফ দি আৰ্থ এৱাৰ্ড। চেম্পিয়নছ অফ দি আৰ্থ এৱাৰ্ডটো কিহৰ লগত ৰিলেটেড? এইটো এনভাইৰমেণ্টৰ লগত ৰিলেটেড। এইটো UN এটা হায়েষ্ট এনভাইৰমেণ্টেল অনাৰ এৱাৰ্ড হয়। অ'কে, এনভাইৰমেণ্ট ৰিলেটেড, যেনেকৈ চিনেমাত অস্কাৰ দিয়া হয়, ৰাইট? তো তেনেকৈ UN এটা হায়েষ্ট এনভাইৰমেণ্টেল অনাৰ এৱাৰ্ড কি হয়? চেম্পিয়নছ অফ দি আৰ্থ এৱাৰ্ড। আৰু এইটো কোনে দিয়ে? এইটো UNEP। অ'কে, এইটো লঞ্চ কেতিয়া কৰিছিল? 2005-ত। লাষ্ট ইয়েৰ 2022-ত পূৰ্ণিমা দেৱী বৰ্মনে চেম্পিয়নছ অফ দি আৰ্থ এৱাৰ্ডটো পাইছিল। তাৰ আগত আমাৰ ভাৰতৰ প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদীও চেম্পিয়নছ অফ দি আৰ্থ এৱাৰ্ডটো পাইছিল। অ'কে, এতিয়া কুৱেশ্যনটো আহিব যে হু গিভছ দ্য চেম্পিয়নছ অফ দি আৰ্থ এৱাৰ্ড? UNEP, ইউনাইটেড নেশ্যনছ এনভাইৰনমেণ্ট প্ৰগ্ৰেম, ৱৰ্ল্ড ৱাইড ফাণ্ড ফৰ নেচাৰ, ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যন, নান। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ইউনাইটেড নেশ্যনছ এনভাইৰনমেণ্ট প্ৰগ্ৰেম।
Next, International Solar Alliance. It is related to the international news. Okay. So International Solar Alliance to ki hoy eta international organization hoy jot government logot collaborate কৰে solar promote কৰিবলৈ okay বা solar power বা energy যেটো আছে energy বোৰ promote কৰিবলৈ বা energy access promote কৰিবলৈ energy access to promote কৰে generally okay তো international solar alliance to কিমান countries আছে around 109 member countries এটো মনত ৰাখিব 109 member countries আৰু এবাৰ ইন্ডিয়া হোষ্ট কৰিছে ইন্ডিয়া কোড হোষ্ট কৰিছে নিউ দিল্লীত এটা আছে which country hosted the 6th ISA assemblies India US Germany Kenya হেতু হ'ব India আৰু এটো কেতিয়া 2023 okay Next, Central Information Commission. This is also related to polity and governance. Okay. Central Information Commission বুলি ক'লে আমাৰ মাইণ্ডত এইটো আহিব লাগিব যে এইটো হৈছে right to information RTI. Okay, কয় ন RTI মাৰি দিম right this is right to information act. Okay. Central Information Commissioner এবাৰ প্ৰথম যিজন এতিয়া যোন সিলেক্ট হৈছে এবাৰ বা যোন এপইন্ট হৈছে প্ৰথম বিল নকওঁ এবাৰ যোন সিলেক্ট হৈছে হেয়া হৈছে হীৰালাল সামাৰিয়া তেওঁক কোনে এপইন্ট কৰিছে তেওঁক এপইন্ট কৰিছে প্ৰেসিডেন্ট অফ ইণ্ডিয়া এপইন্ট কৰিছে জেনেৰেলি চেন্ট্ৰেল ইনফৰমেশ্যন কমিশ্যনটো এপইন্ট প্ৰেসিডেন্ট অফ ইণ্ডিয়াই কৰে ওকে আৰু এইটো কিমান বছৰলৈকে থাকে 3 বছৰলৈকে থাকে তেওঁৰ ডেজিগনেশ্যনটো ওকে হু এপইন্টস দ্য চেন্ট্ৰেল ইনফৰমেশ্যন কমিশ্যন প্ৰেসিডেন্ট প্ৰাইম মিনিষ্টাৰ ভাইচ প্ৰেসিডেন্ট চিফ জাষ্টিস অফ ইণ্ডিয়া ইয়াৰ শুদ্ধ এনসাৰটো হ'ব প্ৰেসিডেন্ট অফ ইণ্ডিয়া নেক্সট আহিলে ইউনেস্কো ক্ৰিয়েটিভ চিটিজ নেটৱৰ্ক তো এইটো কেতিয়া লঞ্চ কৰিছে 2004 চনত লঞ্চ কৰা হৈছে আৰু ইউনেস্কোৰ কাৰণে এবাৰ দুখন ইণ্ডিয়ান চিটি সিলেক্ট হৈছে সেয়া হৈছে কোজিকোড এণ্ড গোৱালিয়ৰ তো কোৱেশ্চনছ কেনেকৈ আহিব হুইচ চিটি is in UNESCO Creative Cities list, Indore, Mumbai, Bangalore, Gwalior. Hetu kutto answer to hobo Gwalior. Already discussion kora hoise hetu. But these are all about rankings. Okay. British Academy Book Prize. Okay. British Academy Book Prize tor এবাৰ ব্ৰিটিছ একাডেমিক বুক প্ৰাইজটো এবাৰ পাইছে অথৰ নন্দিনী দাস বৰ্তমান নন্দিনী দাস কৰ হয় অক্সফৰ্ড ইউনিভাৰ্চিটিৰ ফেকাল্টি হয় অক্সফৰ্ড ইউনিভাৰ্চিটি ক'ত আছে ইংলেণ্ডত আছে ৰাইট তো নন্দিনী দাসেনো ব্ৰিটিছ একাডেমি বুক প্ৰাইজটো কিয় পালে তেওঁৰ প্ৰথমতে কওঁ তেওঁ যিখন কিতাপ লিখিছে সেই কিতাপখনৰ নাম হৈছে কোৰ্টিং ইণ্ডিয়া ইংলেণ্ড মুঘল ইণ্ডিয়া এণ্ড অৰিজিন অফ এম্পায়াৰ তো কিতাপখন কিহৰ ওপৰত লিখিছে ইট ইজ একচুৱেলি ৰিয়েলিষ্টিক হুইচ ইজ অলছ' নন এজ নন ফিকশ্যন বা ৰিয়েলিষ্টিক একে হয় তো কিতাপখন যিখনৰ ওপৰত লিখিছে সেইখনত লিখিছে থমাছ ৰয় হৈছে প্ৰথম ইংলেণ্ডৰ এম্বেচাডৰ য'ত আমাৰ ভাৰতত মোগলৰ কোৰ্টত আহিছিল আৰু সেইখিনি কথা খুব ধুনীয়াকৈ লিখিছে তাৰে তেওঁ ৰেকগনিশ্যন পাইছে আৰু ৰেকগনিশ্যনৰ কাৰণে তেওঁ ব্ৰিটিছ একাডেমি বুকাৰ প্ৰাইজটো তেওঁ পালে ৰাইট ইয়াৰ আন এটা নাম হৈছে নায়েফ আল ৰধান প্ৰাইজ আগতে এইটো নায়েফ আল ৰধান প্ৰাইজ বুলি কৈছিল অ'কে এতিয়া কুৱেশ্যন তেনেকৈ আহিব পাৰে হু ওন দ্য ব্ৰিটিছ একাডেমি বুক প্ৰাইজ গীতাঞ্জলি শ্ৰী নাৰ্গিছ মহম্মদ প্ৰিয়া পাটেল নন্দিনী দাস শুদ্ধ এনচাৰটো হ'ব নন্দিনী দাস অ'কে এইটো লিখাই আছে চাওক কোৰ্টিং ইণ্ডিয়া ৰাইট Next, Rohini Nayar Prize. Okay, this is also related to awards only. Okay, so Rohini Nayar Prize to ever kak dia hoise, ever dia hoise Dinanath Rajput. So his name is Dinanath Rajput. Okay, so Dinanath Rajput actually an engineer, but he turned into socialist. Okay, so it's a social worker like usigal. So kyo dia hoise Rohini Nayar Prize to? Prothom kotha hol je teo Bastar নামৰ এটা জায়গা আছিল ছত্তীশগড়ত তেওঁ এটা ফাৰ্মাৰ প্ৰডিউচাৰ অৰ্গেনাইজেশ্যন খুলিছিল ৰাইট আৰু ফাৰ্মাৰ প্ৰডিউচন অৰ্গেনাইজেশ্যনটো এষ্টাব্লিছ কৰি তাৰে যিবিলাক ট্ৰাইবেল উইমেন আছে ট্ৰাইবেল উইমেনবিলাকৰ লগত কলাবৰেট কৰালে আৰু ট্ৰাইবেল উইমেনৰ যিবিলাক লাইভলিহুড আছে সিহঁতৰ লাইভলিহুড বা ষ্টাইলটো সিহঁতৰ কি কৰালে আপগ্ৰেড কৰালে অ'কে হুইচ ইজ এ বিগ থিং ৰাইট সেইটো কাৰণে তেওঁ ৰেকগনিশ্যন পালে আৰু এইটো কাৰণে তেওঁ আৰু ক'ত কৰিছে এইটো নেক্সেলাইট এফেক্টেড এৰিয়াজত কৰিছে ভাল কাম নহয়নে এইটো তো সেইটো কাৰণে তেওঁ ৰোহিণী নায়াৰ প্ৰাইজটো পালে অ'কে এতিয়া কুৱেশ্যনটো আহিব যে হু ওন দ্য ৰোহিণী নায়াৰ প্ৰাইজ 2023 সুমন বেৰী নাৰ্গিছ মহম্মদ চেইমা ৱাজেদ দীনানাথ ৰাজপুত আৰু তেওঁ এইটো ইয়াৰ শুদ্ধ কোনটো হ'ব অলপ দেগত কৈ আছিলো নামটো হৈছে দীনানাথ ৰাজপুত অ'কে ইনফিউজ মিছনটো কোনে লঞ্চ কৰিছে এইটো নাছাই লঞ্চ কৰিছে কি ষ্টাডি কৰিবলৈ ছুপাৰনোভা চিগনাছ লুপটো ষ্টাডি কৰিবলৈ অ'কে এইটো ডাইৰেক্ট মত থ'লে হ'ল যে ইনফিউজ মিছনটো কিহৰ কাৰণে এইটো চিগনাছ লুপৰ কাৰণে তো ইনফিউজ মিছন ইজ এছ'চিয়েটেড উইথ এষ্ট্ৰইড বেনু এষ্ট্ৰইড চাইক চিগনাছ লুপ প্লেনেট জুপিটাৰ ইয়াৰ শুদ্ধ এনচাৰটো হৈছে চিগনাছ লুপ নেক্সট মেল্টিং অফ ৱেষ্ট এণ্টাৰ্কটিকা আইচ শ্বীট অ'কে এতিয়া কুৱেশ্যনছ কেনেকুৱা ধৰণৰ আহিব পাৰে এইটো চাওক which is the southernmost research station Bharti, Halley, Dakshin Gangotri, Amundsen, Scott, South Pole Station তো ইয়াৰ শুদ্ধ এনচাৰটো হ'ব Amundsen, Scott, South Pole Station নেক্সট আহিলে ইণ্টাৰনেশ্যনেল ফাইনেন্সিয়েল ছাৰ্ভিচ চেণ্টাৰ অথৰিটি ইয়াৰ হেডকোৱাৰ্টাৰটো ক'ত আছে গিফ্ট চিটিত আছে গান্ধীনগৰ
ষ্টুডেণ্টছ এইটো আপোনালোকৰ কাৰণে হোমৱৰ্ক যে গিফ্টৰ ফুল যিটো আছে ফুল মিনিংটো মোক লাগে অ'কে এইটো মই নেক্সট ছেশ্যনত দিম গিফ্টৰ ফুল মিনিংটো কি হয় অ'কে আৰু ইয়াৰ অবজেক্টিভটো কি হৈছে যে লিখা আছে ষ্ট্ৰং গ্ল'বেল কানেক্ট এণ্ড ফ'কাছ অন দ্য নিডছ অফ দি ইণ্ডিয়ান ইকনমি এজ ৱেল এজ টু চাৰ্ভ এজ দ্য ইণ্টাৰনেশ্যনেল ফাইনেন্সিয়েল প্লেটফৰ্ম ফৰ দ্য এণ্টায়াৰ ৰিজন এণ্ড গ্ল'বেল ইকনমি অ'কে IFSC এইটো কেতিয়া এষ্টাব্লিছ কৰা হৈছিল এইটো 2020 এষ্টাব্লিছ কৰা হৈছিল নেক্সট ৱৰ্ল্ড নেটৱৰ্ক অফ বায়' ৰিজাৰ্ভ অ'কে ৱৰ্ল্ড নেটৱৰ্ক অফ বায়' ৰিজাৰ্ভটো এইটো কিহৰ লগত ৰিলেটেড এনভাইৰমেণ্টৰ লগত ৰিলেটেড আহিব পাৰে যে লঞ্চ ইয়াৰ কেতিয়া আছিল 1971 ফাৰ্ষ্ট বায়'স্ফিয়াৰ ৰিজাৰ্ভটো ক'ৰ আছে হুৰুলু বায়'স্ফিয়াৰ ৰিজাৰ্ভ শ্ৰীলংকাত আছে অ'কে আৰু এতিয়া কোনটো ডেট পতা হয় ৱৰ্ল্ড বায়'স্ফিয়াৰ ৰিজাৰ্ভ নৱেম্বৰ এইটো ইম্পৰ্টেণ্ট ডেটছো হয় দেই ইম্পৰ্টেণ্ট ডেটছ বুলি ধৰিব পাৰে এনভাইৰমেণ্টৰ পাৰ্টো হয় এণ্ড ইজ এ পাৰ্ট অফ ইম্পৰ্টেণ্ট ডেটছ অলছ ইট ইজ চেলিব্ৰেটেড অন November 3 এতিয়া কুৱেশ্যনটো আহিছে যে হুইচ ইজ দ্য ৱৰ্ল্ডছ ফাৰ্ষ্ট বায়'স্ফিয়াৰ ৰিজাৰ্ভ A. Muradava Danube Biosphere Reserve, B. Gulf of Kutch Biosphere Reserve, C. The Great Gobi Biosphere Reserve, D. Hurulu Biosphere Reserve. Hurulu to hobo nware, এটা সাউথ এছিয়াৰ হে তো ৱৰ্ল্ডৰ সুধিছে তো ৱৰ্ল্ডৰ প্ৰথমটো হ'ব মুৰাদাভা ডেনিউব বায়োস্ফিয়াৰ ৰিজাৰ্ভ এইটো মনত ৰাখিব এইটো ইম্পৰ্টেণ্ট হয় World Food India. World Food India is related to the international news. World Food India যেটো আছে World Food India তো এবাৰ ক'ত পতা হৈছে ভাৰত মণ্ডপম ইন নিউ দিল্লী ওকে কিহৰ কাৰণে যে ইণ্ডিয়া ইজ অলসো এ ফুড বাস্কেট অফ দি ৱৰ্ল্ড ওকে আৰু World Food India 2023 ইয়াত যেটো দিয়া হৈছে হেতু টেগলাইনটো হৈছে ইন্টাৰনেশ্যনেল ইয়াৰ অফ মিলেটছ ইন্টাৰনেশ্যনেল ইয়াৰ অফ মিলেটছ কোনটো বেছি ফোকাস কৰা হৈছে বাজৰাক বেছি ফোকাস কৰা হৈছে ওকে এটা কোৱেশ্চনটো আহিছে যে ইন্টাৰনেশ্যনেল ইয়াৰ অফ মিলেটছ ইজ 2021 22 2022 এটা অলৰেডি ডিসকাশন কৰা হৈছে 2023 সো দা কারেক্ট আনসার উইল বি 2023 নেক্সট গ্লোবাল ডিক্লারেশন ফৰ ৰিভাৰ ডলফিনছ ডলফিনছ এটা খুব মৰমৰ এটা স্পিচিছ হয় ৰাইট এণ্ড ইট লিভছ অন ফ্ৰেছ ৱাটাৰ ওকে মাজুলীটো ডলফিন পোৱা নাযায় জানো তো এটা কি হৈছে যে ডলফিনটো ডিক্লাইন হৈ গৈছে ৰাইট তো সেইটো কাৰণে এটা ষ্টেপ লোৱা হৈছে নেশ্যনছ কেইখন মানে মিলি ষ্টেপ লৈছে সেইটো হৈছে গ্লোবেল ডিক্লাৰেশ্যন ফৰ ৰিভাৰ ডলফিনছ ওকে 6টা স্পিচিছ আছে ভালনাৰেবল স্পিচিছ এই স্পিচিছ কেইটা প্ৰটেক্ট কৰিব লাগে ওকে তো এটা কুৱেশ্যনছ আহিব যে ৱৰ্ল্ড ৰিভাৰ ডলফিন ডেটো কেতিয়া পতা হয় ওকে 20 অক্টোবৰ 21 অক্টোবৰ 22nd নে 24 অক্টোবৰ ইয়াৰ শুদ্ধ এনসাৰটো হ'ব 24 অক্টোবৰ S-400 Triumph missile system. S-400 Triumph missile system, এটো কিহৰ লগত ৰিলেটেড ডিফেন্সৰ লগত ৰিলেটেড এজ ৱেল এজ নেশ্যনেল নিউজৰ লগত ৰিলেটেড হয় ওকে S-400 কি হয় এইটো চাওক এইটো S-400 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 ওকে আমি জানো যে ভাৰতক পাকিস্তানৰ চাইনাই ঘেৰি ধৰিছে ৰাইট এতিয়া বৰ্ডাৰটো টাইট কৰিব লাগিব সিকিউৰিটি টাইট কৰিব লাগিব যেটো বৰ্ডাৰটো বহুত সেনসিটিভ এৰিয়া হয় তো ভাৰতে কি কৰিলে ভাৰতে ৰাছিয়াৰ লগত ডিল কৰিলে যে আমাক এটা ডিফেন্স সিস্টেম লাগে যেটো সবতকে এটা পাৱাৰফুল ডিফেন্স সিস্টেম হয় ওকে আৰু সেই পাৱাৰফুল ডিফেন্স সিস্টেমটো ভাৰতে ৰাছিয়াৰ লগত ডিল কৰি পিনে এৰাউণ্ড $5.5 বিলিয়ন 5টা S-400 মিসাইল অৰ্ডাৰ কৰিলে ওকে আৰু যেতিয়া ডেলিভাৰ হৈ গ'ল ডেলিভাৰ হোৱাৰ পিছত তাৰপিছত বৰ্ডাৰত এইকেইটা এৰি দিলে বা ডেপ্লয় কৰি দিলে আৰু S-400 বুলি যেতিয়া কোৱা হয় 400 কিলোমিটাৰ মানে যিকোনো যদি ধৰি লোৱা এয়াৰক্ৰাফ্ট আহিছে ক্ৰুজ মিসাইল আহিছে বা নিউক্লিয়াৰ মিসাইল আহিছে তো S-400 মিসাইলতে 400 কিলোমিটাৰতে এটো ধ্বংস কৰি দিব ওকে এতিয়া S-400 টো কেনেকুৱা ধৰণৰ মিসাইল বুলি ক'লে মিসাইলৰ বেলেগ বেলেগ পাৰ্ট আছে সাৰফেস টু এয়াৰ মিসাইল এয়াৰ টু সাৰফেস মিসাইল এয়াৰ টু এয়াৰ মিসাইল ওকে তো S-400 টো কেনেকুৱা ধৰণৰ মিসাইল এটো হৈছে সাৰফেস টু এয়াৰ মিসাইল ঠিক আছে তো আজিলে ইমানতে সামৰিছো নেক্সট আকৌ সেশন ষ্টাৰ্ট কৰিম তেতিয়ালৈকে আপোনালোকে ৰিভাইজ কৰি থাকক থ্যাংক ইউ ধন্যবাদ